প্ৰথম কথা হৈছে যে মই ৰাতিপুৱাই আমাৰ উঠুৰিবাৰী যুৱ মৰ্চাৰ সভাপতি গোপাল ৰাজবংশী তেওঁ মোক কথাখিনি জনালে আৰু তেওঁ মোক ফটো মাৰি দিলে মই লগে লগে প্ৰকাশনক আমাৰ এছ ডি পি অক মই জনালোঁ আৰু লগে লগে মই নিজেও গৈছোঁ এছ ডি পি এও গৈছে বস্তুখিনি আমি উদ্ধার করেছো আমি যিকোনো দুচক্র এই কামখিনিছে আমি তার প্রশাসনে নিশ্চয়ক তদন্ত করি আর তদন্ত করে উপযুক্ত শাস্তি দিব নহক আমি কেউ বিচরা নাই আমার মত ভাতৃঘাতি সংঘর্ষ হোক বা তেবা আহক আমি বিচরা নাই কোনো বা মিয়া জিন্দাবাদ দিছে হিন্দু মুর্দাবাদ দিছে এইবর কথা মানে আসলতে করা বহুত দুঃখজনক কথা মই নাভাবোঁ যে এইবোৰ কৰি কোনোবাই হাত সাৰি যাব বা এইবোৰ কৰিলেই সমাজৰ এটা যি বিশৃংখলৰ সৃষ্টি কৰিব পাৰিব নাভোঁ বিজনী ৰাইজে যথেষ্ট মানে তেনেকুৱা পৰিস্থিতিক আওকাণ কৰি চলা মই দেখিবলৈ পাইছোঁ আৰু ভৱিষ্যতলৈ তেনেকুৱা কাম বিজনিত হ'ব বুলি মই নাভাবোঁ কিন্তু আমি অতি সোনকালে আমিও চাই আছোঁ যে কোনে কৰিছে আমিও প্ৰশাসনক জনাইছোঁ প্ৰশাসনক চেষ্টা কৰি আছে যে কোনে কৰিছে আৰু উপযুক্ত শাস্তি আমি তাক দিম কাৰণ আমি নিবিচাৰোঁ যে আমাৰ এই শান্তিত বিজনীতিক অশান্তি কৰিবলৈ কোনোবাই আগবাঢ়ি আহক এই কথাটো আমি কেতিয়াও মানি নলওঁ আৰু আমি কৰিবও নিদিওঁ প্ৰশাসন যথেষ্ট সষ্টম হৈ আছে আমি আশা কৰিম যে খুব সোনকালে তেওঁ কৰায়ত্ব কৰিব পাৰিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ